নমস্কার শ্রোতাসকল, মোৰ ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। এতিয়া যিহেতু ডিচেম্বৰ মাহ আৰু ডিচেম্বৰ মাহ মানেই পিকনিকৰ বতৰ বা বনভোজৰ বতৰ, নহয়নে বাৰু? এই বনভোজৰ বতৰত আমিও বৰপথাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ নৱম শ্ৰেণীৰ শিক্ষাৰ্থীসকলৰ লগতে বিদ্যালয়ৰ সহকৰ্মী ৰশ্মি বাইদেউ, বিনোদ ছাৰ, মৌচুম ছাৰ আৰু মীনাক্ষীৰ সৈতে কাজিৰঙা তথা অৰ্কিড উদ্যানত এভুমুকি মৰাৰ প্ৰয়াসেৰে যাত্ৰা আৰম্ভ কৰিলোঁ। ইতিমধ্যে আমাৰ বাছখন আহি কাজিৰঙাৰ সমীপৰ হাতীখুলি চাহ বাগানৰ মাজে মাজে আগুৱাই গৈ থাকিল, কাৰণ আমি যিহেতু ৰান্ধি বাঢ়ি খোৱাৰ আয়োজনেৰে এই ঠাইলৈ যাত্ৰা আৰম্ভ কৰিছোঁ। এক অৰ্থত ক'বলৈ গ'লে চাহ বাগানৰ মাজে মাজে এই পথটো অতি সুন্দৰ আৰু চিৰসেউজ পৰিৱেশেৰে পৰিবেষ্টিত। চাৰিওফালে থকা চাহ বাগানৰ ঘন গছ আৰু চাহ বাগানৰ মাজত থকা গছবোৰত দেখা পোৱা জালুকবিলাকে এক বিশেষ পৰিৱেশ পৰিমাৰ্জিত কৰিছে। এইদৰে আমাৰ বাছখন দুৰন্ত গতিৰে আগবাঢ়ি গৈ থাকিল। ডিচেম্বৰ মাহটো সঁচাকৈ আকৰ্ষণীয়। অৱশ্যে মই যোৰহাট মহাবিদ্যালয়ত পঢ়ি থাকোঁতেও কাজিৰঙা তথা অৰ্কিড উদ্যানলৈ এবাৰ আহিছিলোঁ, কিন্তু শিক্ষক হিচাপে ছাত্ৰ ছাত্ৰীৰ লগত অহা আমেজটো বিশেষ আৰু অন্যতম। তাতে আকৌ এইবাৰ মোৰ শিক্ষকতা জীৱনৰ প্ৰথমটো বৰ্ষ তথা এবছৰীয়া উদযাপন এই ডিচেম্বৰ মাহৰ নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ লগতে উদযাপন কৰাৰ দৰে হৈছে। লাহে লাহে আগুৱাই আহি আমি আমাৰ বিশেষ আয়োজনস্থলী তথা বনভোজৰ আয়োজন কৰা বিশেষ ঠাইডোখৰ পাবলৈ আৰু বেছি দূৰ নাই। যিহেতু দেওবাৰ আছিলে আৰু দেওবাৰে যিহেতু চাকৰিয়াল আৰু বিভিন্ন কৰ্মসূত্ৰে ব্যস্ত হৈ থকা সকলো লোকেই লগে ভাগে এসাজ খোৱাৰ মানসেৰে বিভিন্ন ঠাইলৈ এই মাহটোত যাত্ৰা কৰে, আৰু সেইদিনাও ভিৰ আছিলে। বহুতো মানুহে ইতিমধ্যে নিজৰ নিজৰ আয়োজন কৰা স্থলীবোৰ বাছি লৈছিলে। আমিও গৈ আমাৰ নিজৰ কাৰণে প্ৰয়োজনীয় ঠাইডোখৰ বাছি লৈছিলোঁ। গৈ পাই আমি সকলো একেলগে বহি ৰাতিপুৱাৰ সাজ তথা ব্ৰেড আৰু ডিম আমি গ্ৰহণ কৰিলোঁ, আৰু ফুৰিবৰ কাৰণে আমি গোটেই দলটো আকৌ যাত্ৰা কৰিলোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু অৰ্কিড পাৰ্কলৈ বুলি। এয়া হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰভাগ তথা মিহি মহু বুলি কোৱা অঞ্চলটি, য'ত হাতী চাফাৰী তথা জীপ চাফাৰী কৰাৰ বাবে অনুমোদন পোৱা হয়। আমাৰ শিক্ষাৰ্থীসকলক লৈ আমিও আগবাঢ়িছিলোঁ ভিতৰ চৰাভাগ এবাৰ ভুমুকিয়াই চাবলৈ। সকলোতকৈ ভাল লগা কথাটো হ'ল যে চাৰিওফালে থকা পথাৰত চৰি থকা হৰিণাৰ জাক, গড়, যি গড়ে বিশ্ববিখ্যাত এশিঙীয়া গড় হৈ আমাৰ অসমৰ নাম সমগ্ৰ বিশ্বতে জিলিকাই ৰাখিছে। তাৰ উপৰিও আমাৰ শিক্ষাৰ্থীসকলে মাজে মাজে ৰৈ ফটো উঠা কামটোতো আছেই। অৱশ্যে তেওঁলোকৰ লগত আমিও আনন্দ ফূৰ্তি কৰিছোঁ, ফটো উঠিছোঁ, আৰু সকলোতকৈ ভাল লাগিছিল তাত কৰ্মৰত হৈ থকা মহিলা যিসকল বিষয়া আৰু শিক্ষাৰ্থীসকলক আগুৱাই লৈ যোৱা বিভিন্ন বিষয়াসকলৰ কথা বতৰা আচাৰ আচৰণে আমাক আপ্লুত কৰিছিল। আৰু দুষ্টামিবোৰ থাকিবই নহয় জানো, আমিও কৰিছিলোঁ এটা সময়ত সেই দুষ্টামিবোৰ। আৰু নৱমমানৰ শিক্ষাৰ্থীসকলেও বাছৰ ওপৰত উঠি কিন্তু গড় চোৱা কামটো কৰিবলৈ নাপাহৰিলে। এই সময়ছোৱাই হৈছে আনন্দ ফূৰ্তি কৰাৰ সময়, কোনো চিন্তা নাই, ভাৱনা নাই, মাথো সময়বোৰ ধেমালিৰ মাজতে কটাই দিব পাৰি। সিহঁতৰ মাজত থাকি নিজৰ দিন স্কুলীয়া দিনবোৰ বৰ মনত পৰিছিল। স্থিৰ চিত্ৰসমূহ সংযোজন কৰি দিছোঁ আপোনালোকে চাব, আৰু ভিডিঅ'টো চাই কেনে পালে জনাবলৈ কিন্তু নাপাহৰিব দেই। আকৌ লগ পোৱাৰ মানসেৰে তেতিয়ালৈকে আপোনালোক ভালে থাকক। ধন্যবাদ।